মৰমৰ শিক্ষাৰ্থীসকল আমি ইতিমধ্যে বীজগণিত পাঠটো আৰম্ভ কৰিছোঁ তাতে আমি ইতিমধ্যে আখৰিক সংখ্যা কি হয় বীজগণিত ৰাশি কি হয় বা বীজগণিতীয় ৰাশিবোৰৰ কেনেকৈ যোগ বিয়োগ পূৰণ বা হৰণ কৰিব পাৰি মানে কেনেকৈ কি নিয়ম মানি চলে সেইখিনি কথা আমি ডিচকাছ কৰিলোঁ ইয়াতে তোমালোকক আৰু এটা ইম্পৰ্টেণ্ট কনচেপ্ট দৰকাৰ হ'ব সেই বিষয়ে মই তোমালোকক আজি ক'ব ওলাইছোঁ সেইটো হৈছে তোমালোকৰ সূচক সূচক আৰু ইয়াৰ ধৰ্ম সূচকৰ প্ৰতি শব্দ হৈছে ইণ্ডেক্স অ'কে এতিয়া চোৱা সূচক মানে আমি কি বুজো প্ৰথমতে আমি সেইটো জানি লওঁ তোমাক মই প্ৰথমতে ইয়াতে লিখি দিছোঁ একেটা সংখ্যাকে বাৰে বাৰে পূৰণ কৰিলে তাক চমুকৈ সূচক আকাৰত লিখা হয় তোমালোকে আগতে এবাৰ পাই আহিছা যে একেটা সংখ্যাক বাৰে বাৰে যোগ কৰিলে তাক আমি পূৰণৰ সহায়ত লিখোঁ এতিয়া তোমালোকে কি পালা একেটা সংখ্যাক যদি বাৰে বাৰে পূৰণ কৰা পূৰণ কৰিলে তাক আমি চমুকৈ সূচকৰ আকাৰত লিখোঁ এতিয়া সূচকৰ আকাৰত কেনেকৈ লিখোঁ সেইটো মই তোমালোকক উদাহৰণৰে বুজাব চেষ্টা কৰিছোঁ চোৱা ধৰা তোমালোকক ইয়াতে পাঁচ পূৰণ পাঁচ আছে পাঁচ দুটা একে সংখ্যা পূৰণ হৈছে তেতিয়া তুমি ইয়াকে কি লিখা সমান পাঁচৰ ওপৰত সৰুকৈ দুইটো লিখা হয় আৰু এইটো পঢ়া হয় পাছৰ ঘাট বা যদি তোমালোকে ইংৰাজীত পঢ়া ফাইভ টু দ্য পাৱাৰ টু পাৱাৰ মানে হৈছে ঘাট তাৰমানে তুমি ইয়াতে দেখিছা বেলেগ বেলেগ সংখ্যা পূৰণ কৰিলে কিন্তু নহ'ব তোমালোকে দেখিছা পাঁচটো একেবাৰে একেটা সংখ্যাই পাঁচ পূৰণ পাঁচ কৰিছোঁ তাক আমি সূচক আকাৰত কি লিখিলোঁ পাঁচ ওপৰত সৰুকৈ দুইটো লিখে তুমি দুই লিখাৰ নিয়মটো চাবা দেই পাছৰ কিন্তু এই কৰ্ণাৰত লিখিবা আৰু পাছতকৈ দুইটো সৰু হ'ব একেটা লাইনত নহয় অলপ ওপৰত আৰু ইয়াক তুমি পাছৰ বৰ্গ বুলিও কোৱা হয় কাৰণ তোমালোকে বৰ্গ কৰোঁতে কি কৰিছিলা বৰ্গৰ ক্ষেত্ৰত তোমালোকে পাইছিলা নহয় বৰ্গৰ যেতিয়া তোমালোকে কালি উলিয়াইছিলা তেতিয়াও পাইছিলা ন দিশ পূৰণ দিশ তেতিয়াহ'লে আমি তাক চুটিকৈ দেখিব পাৰিলোহেঁতেন দীঘৰ বৰ্গ বুলি মানে বৰ্গ মানে আমি পাৱাৰটো সৰুকৈ দুই দি টুটো লিখি দিব পাৰিলোহেঁতেন এতিয়া তেনেকৈ একেধৰণে যদি তোমালোকৰ এই ক্ষেত্ৰত মই লিখিছোঁ তিনিটা চাৰি পূৰণ কৰিছোঁ চাৰি পূৰণ চাৰি পূৰণ চাৰি তাক মই ছুটিকৈ কেনেকৈ লিখিলোঁ ফ'ৰ তাৰ ওপৰত সৰুকৈ তিনিটো লিখিছোঁ তাৰমানে চাৰিৰ ঘন বা মই ইংৰাজীত পঢ়িলে পঢ়িব পাৰোঁ ফ'ৰ টু দ্য পাৱাৰ থ্ৰী ইয়াক কয় চাৰিৰ ঘন বৰ্গ মানে দুই কৰিছা দুবাৰ কৰিছা ঘন মানে তিনিবাৰ পূৰণ কৰিছা তেনেকৈ চাৰিটা পূৰণ কৰিলে ওপৰত সৰুকৈ চাৰিটো লিখিম ইয়াতে মই যেনেকৈ লিখিছোঁ দুই পূৰণ দুই পূৰণ দুই পূৰণ দুই তুমি দুইটো চাৰিবাৰ লিখিছা গতিকে তলত লিখিবা যি সংখ্যাটো লিখিছা সেইটো লিখিবা আৰু কেইবাৰ লিখিছাটো সৰুকৈ ওপৰত লিখি দিবা চাৰিবাৰ পূৰণ কৰিলে আমি টোপাওঁ চতুৰ্ঘাট তাৰমানে ইয়াক কৈছে দুইৰ চতুৰ্ঘাট বোলে বা টু টু দ্য পাৱাৰ ফ'ৰ এনেকৈ লিখাটোকে সূচকত লিখা বুলি কোৱা হয় গতিকে তুমি লিখিলা একেটা সংখ্যা দুবাৰ লিখিলে তুমি ওপৰত দুই লিখা সৰুকৈ তিনিবাৰ লিখিলে ওপৰত চাৰি সৰুকৈ তিনি লিখিছা চাৰিবাৰ লিখিলে ওপৰত সৰুকৈ চাৰি লিখিছা হয়নে ঠিক একেধৰণে যদি মই ধৰা এইটো এক্সাম্পলত দিব খুজিছোঁ এইটো উদাহৰণত দহটো মই লিখিছোঁ দহ পূৰণ দহ পূৰণ দহ পূৰণ দহ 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 দছোঁ তাৰমানে মাজত কিছুমান আছে পূৰণ দহ কেইবাৰ লিখিছোঁ মই এতিয়া গম পোৱা নাই কিন্তু মোক চাইডত দি দিছে যে পি সংখ্যক বাৰ পি তাৰমানে দুই হ'ব পাৰে তিনি হ'ব পাৰে চাৰি হ'ব পাৰে এশ হ'ব পাৰে এহেজাৰ হ'ব পাৰে ন নশ নিৰান্নব্বৈ হ'ব পাৰে ধৰা যিকোনো সংখ্যা হ'ব পাৰে তেনেহ'লে দহটো কেইবাৰ লিখিছোঁ দহটো লিখিছোঁ পি বাৰ গতিকে যেনেকৈ চাৰিবাৰ লিখিলে ওপৰত চাৰি দিছিলোঁ তিনিবাৰ পূৰণ কৰিলে ওপৰত তিনি দিছিলোঁ দুবাৰ পূৰণ কৰিলে ওপৰত দুই দিছিলোঁ তেনেহ'লে পি বাৰ পূৰণ কৰিলে আমি কি দিম দহৰ ওপৰত সৰুকৈ পিটো লিখি দিম নিশ্চয় তোমালোকে অলপ ধৰিব পাৰিছা একেধৰণে ধৰা তোমাক এনেকৈ এশ লিখা হৈছে এশ পূৰণ এশ পূৰণ দ ড দি পূৰণ এশ তাৰমানে মই ইয়াতো মাজত দত দত দিয়া মানে তুমি কেইবাৰমান লিখা নাই কিন্তু মই বুজি পাইছোঁ যে ইয়াত আৰু এশ পূৰণ হৈ আছে এনেকৈ কেইটা এশ পূৰণ হৈছে চোৱা তুমি ইয়াতে দি দিছে এন সংখ্যক বাৰ তাৰমানে এন বাৰ দিয়া আছে তেনেহ'লে আগৰ ধৰণে যেতিয়া দহটো পি বাৰ পূৰণ কৰোঁতে টেন টু দ্য পাৱাৰ পি লিখিছিলা বা দহৰ ঘাট পি বুলি লিখিছিলা একেধৰণে এশ টু এন বাৰ পূৰণ কৰিলে তুমি লিখিবা এশৰ ঘাট এন বা হাণ্ড্ৰেড টু দি পাৱাৰ এন এনেধৰণে আমি একেটা সংখ্যাক বহুত বাৰ পূৰণ কৰিলে সেই বহুতবাৰ নিলিখি কি কৰোঁ কিমান বাৰ লিখিছে তো সৰুকৈ ওপৰত লিখি সূচক আকাৰত প্ৰকাশ কৰিব পাৰোঁ এতিয়া যেনেকৈ সংখ্যাৰ ক্ষেত্ৰত আমি লিখিছিলোঁ যে ইয়াতে মই চাৰি লৈছোঁ বা দুই লৈছোঁ দহ লৈছোঁ এশ লৈছোঁ এই সংখ্যাবোৰৰ বাৰে বাৰে পূৰণ কৰোঁতে মই ঘাট হিচাপত লিখিলোঁ বা সূচক হিচাপত লিখিলোঁ এই একেটা নিয়মে কি হয় আক্ষৰিক সংখ্যায়ো মানি চলে তাৰমানে আক্ষৰিক সংখ্যাকো যদি মই বাৰে বাৰে পূৰণ কৰোঁ তেনেহ'লে সেই আখৰটোৰ ওপৰত কিমানবাৰ পূৰণ কৰিছোঁ সেইটো দি দিব পাৰিম মই তোমালোকক ইয়াতে লিখি দেখাইছোঁ চোৱা কেনেকৈ লিখিম ইয়াতে চোৱা আক্ষৰিক সংখ্যাৰ ক্ষেত্ৰতো একেটা আক্ষৰিক সংখ্যাকে বাৰে বাৰে পূৰণ কৰা কাৰ্যক সূচক আকাৰত লিখিব পাৰি ধৰিব পাৰিছা নহয় আমি যেনেকৈ সংখ্যাৰ ক্ষেত্ৰত বাৰে বাৰে লিখিলে তোমালোকে সূচক আকাৰত লিখিছিলা একেধৰণে আক্ষৰিক সংখ্যাকো বাৰে বাৰে লিখা লিখিলে তাক সূচক আকাৰত লিখিব পাৰোঁ যেনে মই যেনে লৈছোঁ কি কি লৈছোঁ চোৱা এ পূৰণ এ এটো দুবাৰ লিখিছা গতিকে আমি লিখিম এ টু দ্য পাৱাৰ টু বা এৰ বৰ্গ তাৰপিছত মই লিখিছোঁ এ পূৰণ এ পূৰণ এ কেইবাৰ লিখিছোঁ এইটো তিনিবাৰ গতিকে এৰ হৈছে ঘন বা পাৱাৰ থ্ৰী তিনিবাৰ লিখাৰ কাৰণে তোমালোকে এই পূৰণ চিনটো নিদিয়াকৈ তোমালোকে জানা যে এনেকৈ ডট দিও লিখিব পাৰা সংখ্যাৰ ক্ষেত্ৰত হয়নে চৰি আখৰিক সংখ্যাৰ ক্ষেত্ৰত গতিকে এ ডট এ ডট এ বুলি ক'লেও মই তিনিবাৰ পূৰণ কৰাই বুজিছোঁ বা এ এ এ সেইবিলাক লিখিলেও তোমাৰ তিনিবাৰ পূৰণ কৰাই বুজিছা তেতিয়াও তুমি এই ঘাটটো তিনি দিব লাগিব এনেকৈ ধৰা এ টো এ ডট এ ডট এ ডট এ তাৰমানে এ পূৰণ এ পূৰণ এ পূৰণ এ লিখিলোঁ কেইবাৰ হৈছে এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ গতিকে কি হ'ব সমান এ টু দ্য পাৱাৰ ফ'ৰ একেধৰণে মই এ পূৰণ এ পূৰণ এনেকৈ কৰি যদি মই বিছ বাৰ এ পূৰণ কৰোঁ মানে বিছ বাৰ লিখা নাই মাজত ডট দিছোঁ তাৰমানে বিছ বাৰলৈকে গৈ আছোঁ তেতিয়া এৰ ঘাটটো কি বুলি লিখিম বিছ বিছ বাৰ কৰিছা এক যদি তুমি এশবাৰ পূৰণ কৰা এইটো দ্য পাৱাৰ হাণ্ড্ৰেড হ'ব একেধৰণে তুমি গৈ গৈ যদি এক এনবাৰ পূৰণ কৰা তেনেহ'লে কি হ'ব এৰ ঘাটটো হ'ব এন আৰু ইয়াতে মন কৰা আমি ইয়াতে কিন্তু এই যে ঘাটবোৰ যে লৈছোঁ মানে কেইবাৰ পূৰণ কৰাটো স্বাভাৱিক সংখ্যা লৈছোঁ এবাৰ হ'লে তাৰমানে যদি তোমালোকৰ সাধাৰণতে এ এবাৰেই পূৰণ কৰিছা সেইটো এ বুলিয়ে লিখা হয় তাৰমানে তাৰ ঘাটটো ওৱান এবাৰ থাকিলে কিন্তু সেই ওৱানটো লিখা নাযায় কিন্তু এবাৰ থকা মানে অকল এ আছে মানে আমি বুজি পাম যে এই ঘাটটো ওৱান আছে ইয়াতে মন কৰিবা এই সংখ্যাবোৰ এইবোৰ যিবোৰ ওপৰত লিখিছোঁ এই সংখ্যাবোৰ স্বাভাৱিক সংখ্যা হয় এতিয়া মই এইটো কি কি কওঁ এই যে মই লিখিলোঁ আমি এ টু দ্য পাৱাৰ এন বা এনেকৈ লিখিলোঁ এই টু দ্য পাৱাৰ হাণ্ড্ৰেড কাক কি বোলে সেইটো মই জানিব লাগিব সেই তাকে লিখিছোঁ মই ইয়াতে এ টু দ্য পাৱাৰ এনৰ এক কয় ভূমি তাৰমানে তলত যিটো লিখা থাকে এইটো বা এই ক্ষেত্ৰত এইটো এই এটোক কোৱা হয় ভূমি এনক সূচক যিটো ওপৰত লিখা সৰুকৈ সেইটোক কোৱা হয় সূচক আৰু এজ এ হ'ল এই টু দি পাৱাৰ এনক আমি কি কওঁ এই টু দি পাৱাৰ এনক এৰ এণ্টম ঘাট বুলি কওঁ যেনেকৈ দুই দুই লিখিলে তোমাৰ বৰ্গ কোৱা তিনি লিখিলে তেনেকৈ তুমি ঘন কোৱা চাৰি লিখিলে চতুৰ্ঘাট কোৱা তেনেকৈ পাঁচ যদি লিখোঁ মই ধৰা এনেকৈও ক'ব পাৰোঁ পাঁচ পাঁচ নম্বৰবাৰ লিখিছা নহয়নে বা ছয় বাৰ লিখিছা টু দি পাৱাৰ ছিক্স হ'ল দহ বাৰ লিখিলা দহটম ঘাট তেনেকৈ আমি ক'ব পাৰোঁ এইটো বহুত ইম্পৰ্টেণ্ট কথা এ টু দ্য পাৱাৰ এনক এনৰ এক কোৱা হয় ভূমি এনক কোৱা হয় সূচক আৰু এ টু দ্য পাৱাৰ এনক কি কয় এৰ এনটম ঘাট বুলি কোৱা হয় যেনেকৈ ধৰা তুমি এইটো মই যদি কৈছোঁ ধৰা এইটো ল'লোঁ ফ'ৰ টু দ্য পাৱাৰ থ্ৰী ফ'ৰ টু দ্য পাৱাৰ মই জাষ্ট এন এক্সাম্পল হা ফ'ৰ টু দ্য পাৱাৰ থ্ৰীত মই ফ'ৰক কি ক'ম ভূমি তিনিক কম ঘাট বা সূচক আৰু ফ'ৰ টু দ্য পাৱাৰ থ্ৰীক ক'ম চাৰিৰ তিনিটম ঘাট তিনি নম্বৰ বাৰটা লিখিছা তুমি গতিকে তোমালোকৰ নিশ্চয় এই কথাখিনি ক্লিয়াৰ হৈছে এতিয়া চোৱা এই সূচকবোৰে কিছুমান ধৰ্ম মানি চলে আমি এই ধৰ্মবোৰৰ বিষয়ে অলপমান সৰুকৈ আলোচনা কৰোঁ ডিটেইলছত তোমালোকে পিছতো কিন্তু ব্যৱহাৰ হ'ব দেই গতিকে ভালদৰে এতিয়াই ক্লিয়াৰ কৰি ল'বলৈ ট্ৰাই কৰা মই লিখিছোঁ ইয়াতে সূচকৰ ধৰ্ম মই ইয়াতে ধৰি ল'লোঁ এক্স আৰু ৱাই যিকোনো আক্ষৰিক সংখ্যা আৰু এম আৰু এন এম আৰু এন মই দুটা সংখ্যা লৈছোঁ এম আৰু এন হৈছে যিকোনো অখণ্ড সংখ্যা ইয়াতে অখণ্ড সংখ্যাৰ কাৰণে ট্ৰু হয় আমি কিন্তু বৰ্তমান যেতিয়া আমি অংকত কৰিম আমি স্বাভাৱিক সংখ্যাৰ ক্ষেত্ৰতহে বৰ্তমান কিন্তু কৰিব যাম হা তো ইয়াতে মই ল'লোঁ এক্স আৰু ৱাই হৈছে তোমালোকৰ যিকোনো আখৰি সংখ্যা লৈছোঁ আৰু এম আৰু এন লৈছোঁ অখণ্ড সংখ্যা এতিয়া যদি এনেকৈ আখৰি সংখ্যা দুটা পূৰণ হৈ থাকে দুটা ঘাট থকা সূচক থকা আখৰি সংখ্যা পূৰণ হৈ থাকে তাৰমানে এক্স টু দ্য পাৱাৰ এম পূৰণ এক্স টু দ্য পাৱাৰ এন আছে ভূমি দুটা একে আছে এক্স ঘাত দুটা বেলেগ বেলেগ আছে আৰু সিহঁতৰ মাজত আছে পূৰণ চিম তেতিয়া তোমাৰ কি হ'ব ভূমিটো একেই থাকি যাব একে ভূমি যিটো থাকে ইয়াতো একেই থাকিব সোঁহাতে আৰু ওপৰৰ ঘাট দুটা যোগ হৈ যায় তাৰমানে হৈ যাব এম প্লাছ এন তাৰমানে উদাহৰণস্বৰূপে মই তোমালোকক দিছোঁ কেনেকৈ লিখিছোঁ চোৱা টু টু দ্য পাৱাৰ টু ইন টু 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 দ্য পাৱাৰ থ্ৰী তাৰমানে দুই দুইতম ঘাট আৰু দুই তিনি নম্বৰতম ঘাট যেতিয়া লৈছোঁ দুইটো ভূমিটো একে আছে দুইটো ভূমি বুলি কওঁ দুইটো একে ৰাখিলোঁ আৰু ঘাটকেইটা বা সূচককেইটা আমি কি কৰিলোঁ যোগ কৰি দিলোঁ তাৰ লগে লগে মই পাই যাম কিমান টু টু দ্য পাৱাৰ ফাইভ কেনেকৈ হৈছে মই দেখাইছোঁ চোৱা ডিটেইলছত তোমালোকে পিছলৈ কিন্তু ভালদৰে আৰু প্ৰুভ কৰিব লাগিব এট চোৱা টু টু দ্য পাৱাৰ টু ইন্টু টু টু দ্য পাৱাৰ থ্ৰী আছে মই লিখি ল'লোঁ বাওঁ হাতটো এতিয়া টু টু দ্য পাৱাৰ টু মানে আমি কি বুজি পাওঁ দুই দুবাৰ পূৰণ হৈছে গতিকে মই ইয়াত দেখিলোঁ দুই পূৰণ দুই আকৌ পুৰণ চিন আছে এই পুৰণ চিনটো দি ল'লোঁ পূৰণ এবাৰ দুই কেইটা হৈছে তিনিটা দুই পূৰণ দুই পূৰণ দুই মুঠতে তুমি কেইটা দুই লিখিলা এটা দুটা তিনিটা চাৰিটা পাঁচটা সেইকাৰণে টু টু দ্য পাৱাৰ ফাইভ পাঁচবাৰ পূৰণ হৈছে দুইটো গতিকে দেখিলা নহয় কেনেকৈ পাওঁ সেইটোও পাইছিলোঁ তাৰমানে আল্টিমেটলি যদি তোমালোকৰ ভূমি দুটা একে থাকে আৰু ঘাটকেইটা বেলেগো হ'ব পাৰে একে ক'লেও কথা নাই বাৰু কিন্তু সাধাৰণতে আমি বেলেগৰ কথাই ভাবিছোঁ দিয়াচোন আমি কি কৰিম ঘাট দুটা যোগ কৰি দিলে আমি উত্তৰটো পাই যাম সেইটো হ'ল এক নম্বৰ সূচকৰ ধৰ্ম দুই নম্বৰতে তোমালোকৰ সূচকৰ ধৰ্মটো হৈছে এক্স টু দ্য পাৱাৰ এম হৰণ এক্স টু দ্য পাৱাৰ এন যদি দুটাৰ ঘাট ভূমি একে থাকে ঘাটকেইটা বেলেগ বেলেগ হয় আৰু মাজত হৰণ চিন থাকে তেতিয়া ইয়াতে উত্তৰটো কি হয় এক্স টু দ্য পাৱাৰ এম মাইনাছ এন হয় তাৰমানে ঘাট দুটা বিয়োগ হৈ যায় যদি তুমি এপ্লাই কৰিব খোজা কেনেকৈ মই ব্যৱহাৰ কৰিম চোৱা থ্ৰী টু দ্য পাৱাৰ ফাইভ হৰণ থ্ৰী টু দ্য পাৱাৰ টু আছে থ্ৰী থ্ৰী একে আছে মই এপ্লাই কৰিলে মানে মানে য বস্তুটো যদি ইউজ কৰিব খোজোঁ কেনেকৈ কৰিলোঁ থ্ৰী টু একে ৰাখিলোঁ যিহেতু মাজত হৰণ আছে গতিকে ঘাট দুটা মই বিয়োগ কৰি দিম ফাইভ মাইনাছ টু ডেট ইজ ইকুৱেল টু ৱাট থ্ৰী টু দ্য পাৱাৰ থ্ৰী মই তোমালোকক কেনেকৈ কৰিছোঁ বৰ্ণনাটো দি দিছোঁ চোৱা থ্ৰী টু দ্য পাৱাৰ ফাইভ হৰণ থ্ৰী টু দ্য পাৱাৰ টু আছে হৰণ কৰিলে মই এনেকৈ তলত লিখিব পাৰোঁ ভগ্নাংশ আকাৰত এতিয়া থ্ৰী টু দ্য পাৱাৰ ফাইভ মানে কেইটা ফাইভৰ পূৰণ কৰি কেইটা থ্ৰী পূৰণ কৰিছোঁ পাঁচটা এটা দুটা তিনিটা চাৰিটা পাঁচটা পাঁচটা পূৰণ হ'ল লবত আছে তলত আছে থ্ৰী দুটা পাৰ টু তাৰমানে দুটা তিনি পূৰণ এনেকৈ লিখিলোঁ এতিয়া তোমালোকে জানা যে ওপৰে তলে একে একে সংখ্যাবোৰ কাটা কাটি কৰিব পাৰোঁ গতিকে কেইটা তিনি থাকি গ'ল এটা দুটা তিনিটা এইটো মিলি গ'ল হয়নে তাৰমানে তোমালোকে ইমান দীঘলকৈ এইটো কৰি নাথাকোঁ সুঁচকৈ চোৱা ইমান দীঘল কামটো ইমান ছুটিকৈ কৰি দিলে হয়নে অ'কে ত' এতিয়া মই যাওঁ তিনি নম্বৰ প্ৰপাৰ্টিলৈ তিনি নম্বৰ ধৰ্মটোলৈ এক্স পূৰণ ৱাই হ'ল টু দা পাৰ এম যদি থাকে তাৰমানে দুটা বেলেগ বেলেগ সংখ্যাৰ পূৰণ হৈ ওপৰত যদি ঘাট একেটাই হয় তুমি তাক বেলেগে বেলেগে লিখিব পাৰা তাৰমানে এক্স টু দ্য এক্স ৱাই পূৰণ হৈ আছিলে পাৱাৰ এম আছিলে তুমি এক্স টু দ্য পাৱাৰ এম আৰু ৱাই টু দ্য পাৱাৰ এম বুলি লিখিব পাৰা অৰ্থাৎ এনেকৈ যদি থাকে দুই পূৰণ তিনি সংখ্যা দিয়াৰ লগে লগে মই তোমালোকক পূৰণ চিন্তু দিব লগা হ'ল হয়নে ইয়াতে তোমালোকৰ আখৰিক সংখ্যাৰ কাৰণে দিয়া নাছিলোঁ তো ইয়াতে মই কেনেকৈ লিখিব পাৰোঁ তেনেহ'লে তাক টু টু দ্য পাৱাৰ টু ইন টু থ্ৰী টু দ্য পাৱাৰ টু তাৰমানে চোৱা টু পুৰণ থ্ৰী টু ইণ্টু থ্ৰী টু ডাপাৰ টু তিনি দুগুণ ছয় ছয় ঘাট দুই হ'ল সমান যে হয় মই দেখুৱাই আছোঁ ছয় ঘাট দুই মানে কি ছয় পূৰণ ছয় ছয় পূৰণ ছয় কৰিলে পাবা ছয়ত্ৰিছ হ'ল এতিয়া তুমি এইটো ৰাইট চাইডটো লোৱা সোঁপক্ষটো টু স্কুৱেৰ ইণ্টু থ্ৰী স্কুৱেৰ টুৰ বৰ্গ মানে কি টু স্কুৱেৰ মানে বৰ্গ টুৰ বৰ্গ মানে হ'ল দুই দুটা তিনিৰ বৰ্গ মানে হ'ল তিনি দুটা পূৰণ কৰাচোন দুই দুগুণ চাৰি চাৰি তিনিগুণ বাৰ বাৰ তিনিগুণ ছয়ত্ৰিছ দুইটা সমান পালোঁ তাৰমানে এইটো সমান এইটো অৰ্থাৎ দুটা বেলেগ বেলেগ সহ ঘাট য'ত মানে আই মিন যদি বেচ থাকে ভূমি থাকে আৰু ঘাটটো একেটাই হয় তুমি দুয়োটাক বেলেগ বেলেগ ভূমিৰ পাৱাৰটো বেলেগ বেলেগকৈ লিখিব পাৰা ঠিক একেধৰণে যদি হৰণ থাকে এক্স হৰণ ৱাই টু দ্য পাৱাৰ এম থাকে এক্স বাই ৱাই টু দ্য পাৱাৰ এম থাকে তুমি ওপৰত ওপৰৰটোৰ পাৱাৰ এম লিখিব পাৰা আকৌ তলৰটোৰ পাৱাৰটো এম লিখিব পাৰা মানে ভাগ কৰি লিখিব পাৰা উদাহৰণস্বৰূপে টু বাই থ্ৰী টু দ্য পাৱাৰ এম হ'লে মই কি লিখিব পাৰিম টু স্কুৱেৰ বাই থ্ৰী স্কুৱেৰ হ'ব এইটো পূৰণ কৰি চাব পাৰোঁ টু বাই থ্ৰী ইন টু টু বাই থ্ৰী হ'লে কি হ'ব দুই দুগুণ চাৰি তিনি তিনিগুণ ন এইটো একেই দুই দুগুণ চাৰি তিনি তিনিগুণ ন সমান হ'ব তাৰপিছত মই আৰু এটা নেক্সট ইম্পৰ্টেণ্ট প্ৰপাৰ্টি যিকোনো সংখ্যাৰ ওপৰত যদি আখৰি সহগে দিছোঁ বা যিকোনো সংখ্যাই হওক ঘাট যদি শূন্য হয় তাৰ মানটো সদায় এক হয় কিন্তু এই যে ভূমি যিটো আছে সেইটো কিন্তু শূন্য নহয় শূন্যৰ ঘাট শূন্য থাকিলে কিন্তু নহ'ব সেইটো তোমালোকৰ কি শূন্যৰ বাহিৰে বেলেগ সংখ্যাৰ ঘাট যদি শূন্য হয় তাৰ মানটো সদায় এক হয় এইবোৰৰ প্ৰমাণ তোমালোকে পিছত পাবা উদাহৰণস্বৰূপে মই লিখি দিছোঁ যদি দুই ঘাট যদি শূন্য বুলি কৈছে তুমি ওৱানেই পাবা ফাইভৰ ঘাট জিৰ' হ'লেও ওৱান পাবা এনেকৈ যিয়ে সংখ্যা নাথাকক ঘাটটো যদি শূন্য হয় তুমি সদায় তাৰ মানটো পাবা ওৱান এইখিনি তোমালোকে খুব ভালদৰে মন দি পঢ়ি শুনি ল'বা কথাখিনি তাৰপিছত তোমালোকে লিখিবা কিবা আমি নেক্সট ক্লাছত এইখিনি আমি এপ্লাই কৰিম অ'কে Thank you.